যেতিয়া প্ৰশ্নবোৰ আদানী সোধা হয় লগে লগে বিজেপিৰ মূৰৰ কামৰণি আৰম্ভ হয়। আজি আমি ক'ব খুজিছোঁ যে আমেৰিকাৰ হিণ্ডেনবাৰ্গ ৰিছাৰ্চে আদানী গ্ৰুপৰ ওপৰত জালিয়াতিৰ অভিযোগ উত্থাপন কৰা আজি এমাহ সম্পূৰ্ণ হ'ল। গৌতম আদানী গ্ৰুপৰ বজাৰ মূল্য 12 লাখ কোটি টকাতকৈও অধিক হ্ৰাস পোৱা দেখা গৈছে। অৰ্থাৎ আদানী গ্ৰুপৰ শীৰ্ষতম বজাৰ মূল্যৰ পৰা 60% অধিক হ্ৰাস পাইছে। শীৰ্ষ 3জন ধনী ব্যক্তিৰ স্থানৰ পৰা তললৈ নামি অহাৰ পিছত গৌতম আদানীও 29 নম্বৰ স্থানত উপনীত হৈ শীৰ্ষ 30ৰ পৰাও বাহিৰ হৈ যোৱাৰ উপক্ৰম হৈছে। আদানীৰ শ্বেয়াৰ নিম্নমুখী হোৱাৰ বাবে ভাৰতীয় বজাৰ মূলধন সূচাংকৰ স্থান বিশ্বৰ শীৰ্ষ 5টা সূচাংকৰ পৰা তললৈ নামি আহিছে। সংবাদ মাধ্যমত হিণ্ডেনবাৰ্গৰ অভিযোগ উনস্থাত কৰাৰ বাবে আদানীয়ে কৰা সকলো প্ৰচেষ্টাই এতিয়া ব্যৰ্থ হৈছে। আদানী গ্ৰুপে হিণ্ডেনবাৰ্গে কৰা অভিযোগসমূহ খণ্ডন কৰি 413 পৃষ্ঠাৰ প্ৰত্যুত্তৰ প্ৰকাশ কৰিছে। হিণ্ডেনবাৰ্গৰ ভাৰত বিৰোধী ষড়যন্ত্ৰ আৰু ভাৰতৰ ওপৰত আক্ৰমণ বুলি আদানী আৰু সমৰ্থকসকলে দেশবাসীক পতিয়ন নিয়াবলৈ চেষ্টা কৰিছে যদিও আদানী গ্ৰুপৰ অৱক্ষয় ৰোধ কৰিব পৰা নাই। আদানী গ্ৰুপৰ শ্বেয়াৰ মূল্য 85% বৃদ্ধি কৰা বুলি হিণ্ডেনবাৰ্গে কৰা অভিযোগ সঁচা বুলি প্ৰমাণিত হ'ব ধৰিছে। SEBIয়ে আদানীৰ ঋণ আৰু ছিকিউৰিটিৰ ৰেটিং তদন্ত কৰি থকা বুলি জানিব পৰা গৈছে, কিন্তু দেশবাসীয়ে বিষয়টোৰ ওপৰত প্ৰধানমন্ত্ৰীৰ মন্তব্য জানিব বিচাৰি আছে। এটা মাহ অতিক্ৰম হ'ল, প্ৰধানমন্ত্ৰীৰ বিষয়টোৰ ক্ষেত্ৰত কিন্তু মৌন স্থিতিয়ে গ্ৰহণ কৰি আহিছে। মানি কণ্ট্ৰলৰ তথ্য অনুসৰি ভাৰতৰ শীৰ্ষ বীমা কোম্পানী জীৱন বীমা নিগমে আদানী গ্ৰুপত কৰা বিনিয়োগৰ মূল্য 30,127 কোটি টকাৰ পৰা 30,000 কোটি টকালৈ হ্ৰাস পাইছে। 2022 চনৰ ডিচেম্বৰ মাহৰ মূল্য 62,550 কোটি টকাৰ পৰা হিণ্ডেনবাৰ্গৰ প্ৰতিবেদন ওলোৱাৰ সময়ত হ্ৰাস পাই 56,142 কোটি টকা হৈছিল। বৰ্তমানৰ মূল্য 30,000 কোটি টকাৰ পৰা আৰু কিমান নিম্নগামী হ'ব সেয়া কোৱাটোহে অসম্ভৱ। ব্ৰিটেইনৰ দ্য গাৰ্ডিয়ান কাকতৰ অষ্ট্ৰেলিয়ান সংস্কৰণত প্ৰকাশ পাইছে, অষ্ট্ৰেলিয়াৰ কেইবাটাও ফাণ্ড মেনেজমেণ্ট কোম্পানীয়ে কৰ্মচাৰী অৱসৰকালীন সঞ্চয়ৰ 1,00,000 টকা আদানী গ্ৰুপৰ শ্বেয়াৰত অধিক লাভৰ আশাত বিনিয়োগ কৰিছিল। কুইন্সলেণ্ডৰ চৰকাৰী কৰ্মী আৰু কমনৱেলথ বেংকৰ কৰ্মচাৰীসকলৰ ভৱিষ্যত নিধিৰ পুঁজিকে ধৰি কেইবাটাও ডাঙৰ ডাঙৰ ছুপাৰ এনুৱেশ্যন ফাণ্ডে ৰিটাৰ্ণ বৃদ্ধিৰ বাবে উদীয়মান বজাৰত বিনিয়োগ কৰে বাবে আদানীৰ শ্বেয়াৰত বিনিয়োগ কৰিছিল, যিবোৰৰ মূল্য এতিয়া মূল বিনিয়োগৰ মূল্যতকৈও বহুতো কমি গৈছে। ভাৰতীয় অৰ্থনীতিৰ উত্থানৰ পৰা লাভৱান হ'ব বিচৰা বিশ্বৰ বহু ফাণ্ড মেনেজাৰৰ পৰ্টফলিঅ'ত আদানীৰ শ্বেয়াৰসমূহে স্থান পাইছিল। মূলতঃ স্বাস্থ্য আৰু সামূহিক সেৱা কৰ্মীসকলক খাদ্য যোগান ধৰা $70 বিলিয়ন হেঁচা পুঁজিয়ে শেহতীয়া বছৰবোৰত আদানীৰ সৈতে বৃহত্তৰ সংস্পৰ্শ গঢ়ি তুলিছিল। শেহতীয়াকৈ ফিউচাৰ ফাণ্ডে প্ৰকাশ কৰিছে যে শ্বেয়াৰৰ মূল্য হ্ৰাস পোৱাৰ পূৰ্বে দুটা আদানী কোম্পানীত $33.1 মিলিয়ন বিনিয়োগ কৰিছিল। সেই কোম্পানীসমূহৰ ভিতৰত এটা আদানী টোটেল গেছৰ মূল্য 75% হ্ৰাস পাইছে। ভাৰত চৰকাৰে বিশ্ববাসীক ভাৰতত বিনিয়োগ কৰিলে লাভজনক আৰু নিৰাপদ হ'ব বুলি আশ্বাস দি আহিছে। তেনে ক্ষেত্ৰত আদানীৰ কোম্পানীসমূহৰ শ্বেয়াৰ মূল্য হুৰাহুৰি হ্ৰাস পোৱাৰ বাবে বিনিয়োগকাৰীৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে, শ্বেয়াৰৰ বিক্ৰীৰ ঢৌ উঠিছে। দ্য গাৰ্ডিয়ানৰ এক প্ৰতিবেদন অনুসৰি অষ্ট্ৰেলিয়াৰ কামাইকেল কয়লাখনি আৰু কুইন্সলেণ্ডৰ ৰেল প্ৰকল্প আৰু আদানীৰ 6টা কোম্পানীত অষ্ট্ৰেলিয়ান ৰিটায়াৰমেণ্ট ট্ৰাষ্টে কেইবা নিযুত ডলাৰ বিনিয়োগ কৰিছিল। পেঞ্চন ফাণ্ডৰ ধন বিনিয়োগে শ্বেয়াৰ বজাৰত সেই ধনৰ মূল্য হ্ৰাস হ'লে বিষয়টো এটা ৰাজনৈতিক কেলেংকাৰীত পৰিণত হোৱাৰ যথেষ্ট সম্ভাৱনা থাকে। ভাৰততো নতুন পেঞ্চন আঁচনিৰ অধীনত পেঞ্চন ফাণ্ড পৰিচালকে আদানী গ্ৰুপত বিনিয়োগ কৰিছে নেকি বুলি প্ৰশ্ন উত্থাপন হৈছে। এনেকুৱা এটা পৰিস্থিতিত এমাহ অতিক্ৰম হোৱাৰ পিছতো জোৰদাৰ তদন্ত আৰু লোকচান আৰু ক্ষতি প্ৰতিৰোধৰ ব্যৱস্থা নকৰি আদানীক ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা কৰি থকাৰ ফলশ্ৰুতি কি হয় সেইটো চিন্তনীয় বিষয় হৈ পৰিছে।